কথাটো হল কি, এটা পারিবারিক ঘটনা লৈ এও আৰু মোৰ মনটো একেবাৰে বেয়া হে। কি ঘটনা? এই গাঁৱত যে ভতিজনীৰ বিয়া তেওঁ টেকেলি ধৰিবলৈ গৈছিল। অ জানো, ইমান কথা সুধিলো, মানুহগৰাকীয়ে কিবা বেলেগ কথাহে কয়। এই কথাটো গোটেই চিকিৎসাৰ ক্ষেত্ৰত এক অসুবিধা হৈ পৰিছে। বুজিছে কাকতি, এই মহানগৰীৰ ভাড়াঘৰৰ মালিকসকল ডকাইত বুলি প্ৰায়ে বাহিৰৰ ভাড়াতীয়াসকলৰ মুখত শুনিবলৈ পোৱা যায়। পিছে আপুনিও এজন ভাড়াঘৰৰ মালিক। আমাৰ সেইজন আকৌ মা ভক্ত নহয়? ইছ ৰাম, অকলে যাবলৈ দি ভুলেই কৰিলোঁ নেকি? দুয়োটাই লগ লাগি যদি কিবা প্লেন কৰে, উফ, আৰু এটা ডাঙৰ ভুল কৰিলোঁ, সেই বুঢ়ী মুখখন একেবাৰে ভাঙি পঠাব লাগিছিল। তেতিয়াহ'লে মোৰ কথা লগাব নোৱাৰিলেহেঁতেন। উহ, খগুনে খোৱা বুঢ়ী মোৰেই খাই মোৰেই পিন্ধে। তাৰপিছত আকৌ ফৰেইনত থকা জীয়েক জয়েকৰ নামত সম্পত্তিবোৰ লিখিবলৈ ওলাইছে। ৰ, এবাৰ কিবা কৰি চাইনটো কৰোৱাই লওঁ, তাৰপিছত তই সংসাৰৰ মুখ দেখিবি বুঢ়ী। হেৰা, কিবা খবৰ পালেনে? নাই পোৱা, আচলতে মই আজি অফিচৰ পৰা ওলাবই পৰা নাই। খালি অফিচ, খালি অফিচ! আপোনাক কিবা এটা কামৰ কথা ক'লেই অফিচাৰ বাহানা উলিয়াই, আপোনাৰ আৰু কেতিয়া উন্নতি নহয় দেই। বিশ্বাস কৰা, অফিচত অডিট আহিছে, গতিকে কামো বাঢ়িছে। মই একেবাৰেই ওলাব নোৱাৰিলোঁ। অৱশ্যে মই ওলাব নোৱাৰিলেও দুজন পিয়নক বিচাৰিবলৈ লগাই দিছোঁ। কিবা খবৰ পাইছেনে? নাই পোৱা, এজনে এগৰাকীৰ কথা কৈছে, কিন্তু সেইগৰাকী নহয়। উফ, আপোনাৰ অলপো মনত নাথাকিলনে? সিদিনাখন ক'ত এৰি থৈ আহিলে? নিশা গমেই নাপালো নহয়, তাতে ইমান টেনচন, বিশেষকৈ তোমাৰ ভয়ত সকলো পাহৰি পেলালো। উফ, মই আকৌ সকলোবিলাক ঠাই চিনি নাপাওঁ নহয়। ঠাইডোখৰো মনত নাই, যিডোখৰত এৰি থৈ আহিছিলোঁ সেইডোখৰতে জানো বুঢ়ীজনী থাকিব, তলৰ তলকে কোনোবাখিনি বা পালেগৈ। সেইটো হয়। হেৰা, আমাৰ অফিচৰ এজনে কথা এটা কৈছেহে। কি কথা? তেওঁলোকৰ ওচৰতে বোলে নখত বাছনি চোৱা মানুহ এজন আছে। নখত বাছনি চোৱা মানে? মানে তুলা ৰাখিৰ মানুহৰ নখত তেল জাৰি দি চালেই গম পাব কোনফালে গৈছে, ক'ত আছে। অ' আচ্ছা, পইচা কিমান খৰচ হ'ব? বেছি নহয়, 20 টকা তামোল পাণ এটা দি মাননি ধৰিলেই হ'ল। তেনেহ'লে ঠিক আছে, আপুনি সেইটোকে কৰক। এ, নহ'লে আৰু এটা কাম কৰিব পাৰি বুইছা। কি কাম? পেপাৰত এডভাৰটাইজ এটা দিম বুলি ভাবিছোঁ। পইচা কিমান পৰিব? 5000 মান পৰিব। 5000? আপোনাৰ সেই শগুনে খাইটি বুঢ়ীক বিচাৰি 5000 টকা খৰচ কৰিব নালাগে, কোনো দৰকাৰ নাই, ইমান সোপা টকা পানীত পেলাব। তেনেহ'লে বিচাৰিব লাগিব। ৰ'বচোন ৰ'ব, অফিচৰ মানুহবিলাকে আচল কথাটো গম পাইছে নেকি? আচল কথাটো মানে? উফ ৰাম, আপোনাৰ মূৰত গোবৰৰ বাহিৰে আন কিবা আছে নেকি? একো কথা নুবুজে। মানে আপুনি মাক নিজে ফুটপাথত পেলাই থৈ আহিলে, সেই কথাটো কোনোবাই গম পাইছে নেকি? নাই পোৱা, মা নিজে নিজে ওলাই যোৱা কথাটোহে গম পাইছে, দুই এজনে পুলিচক খবৰটো দিবলৈ কৈছে। পুলিচ? আপুনি কি ক'লে? মই ক'লো নাই, পুলিচক খবৰ নিদিওঁ, মা হেৰুৱা কথাটো পুলিচক দিলে মায়ে মনত আঘাত পাব। সেইটো ঠিকেই ক'লে। এতিয়া এটা কাম কৰক, আপুনি কাইলৈ নখ বাছনি কৰাওক আৰু তাৰপিছত মাক বিচাৰি যাওক, দৰকাৰ হ'লে ময়ো যাম। শুনিছে, কথাটোত অলপ গুৰুত্ব দিয়ক। ঠিক আছে দিয়া, এতিয়া আহক, ফ্ৰেছ হৈ লওক। ওম জবা কুসুম শংখা শংখাকৰম। হে প্ৰভু, মহৎ কাম এটাত ওলাইছো, উদ্দেশ্য সিদ্ধি কৰিবা প্ৰভু। পূজক ভেটাৰখীয়া পাতিবলৈ একেবাৰে মন নাই। মোৰ ঘৰতে বৃদ্ধাশ্ৰম খুলিম বুলি ভাবিছিলোঁ, কিন্তু মোৰ মানুহজনী যিহে কাল নাগিনী বৃদ্ধাশ্ৰম গুচি ডেকা আশ্ৰমহে হ'বগৈ। যি খুলিব খুজিছোঁ কাকতি হতুৱাই খোলাওঁ। মই কাষ্টমাৰ হিচাপে মানে বুঢ়া বুঢ়ী কেইজনমান গোটাই দি তাৰ বাবদ কমিছন এটা ল'ম, সেইকণকে সহায় কৰি দিবা প্ৰভু। ওলাইছোঁ আৰু। কিমান যে এইখনকে ওলোৱা সোমোৱা কৰি থাকিম আৰু।
কোনোবা ভাড়াতীয়া এজন ঘৰৰ পৰা যাব, মই এখন আনি ইয়াত আঁৰি দিম, কোনোবা এজনে আকৌ ভাড়া ঘৰ ল'ব, মই এখন আকৌ নি ভিতৰত থ'ম। সেয়াই হৈছে আৰু লাইফটোত। বৰ কষ্ট পাইছো দেই জীৱনটোত। আংকল, বাপেৰে তোমাক ইয়াত চকীদাৰ ৰাখিছে নেকি? ব্লেক কেট ৰোৱা দি যে ৰৈ আছা। বয়স হৈছে নহয়, যিটি কথা নক'ব, অলপ ভাবিব কথা কওঁতে। ভাবিম, এইখনতে কিমান লাগি থাকা আৰু? যেতিয়ালৈকে এখনে বিজনেছটো দি আছে তেতিয়ালৈকে লাগি থাকোঁ আৰু। হয় নেকি? হৈৰা, কথা এটা কওঁ, বেয়া নাপাবা। নাদৰ ভেকুলীয়ে নাদটোকে সাগৰ বুলি ভাবে, বুজিছানে? তাৰমানে কি, আপুনি আমাক নাদৰ ভেকুলী বুলি কৈছে নেকি? নাই কোৱা। তোমালোক হ'লা একো একোজন শিক্ষিত মানুহ। অহ, শিক্ষিততোটো হয়। এই হ'লে কিডাল হ'ব? এই নাদৰ ভেকুলীৰ দৰে তোমালোকৰ এই ভাড়া ঘৰটোকে খামুচি ধৰি আছা। ইয়াৰ বাহিৰেও যে নতুন বিজনেছ এটা কৰিব পাৰি, সেইটো মূৰত সোমোৱাই নাই। কি বিজনেছডাল কৰিব পাৰি বেলেগ? সেয়ে বুজিছানে, বৰ দুখ লাগে। আমাৰ অসমীয়া মানুহবিলাকে বিজনেছটো কোনফালে গতি কৰিছে একেবাৰে নাজানে। কোনটো বিজনেছে কোনটো সময়ত মাৰ্কেট লৈছে সেইটোও নাজানে। তোমাৰ দেউতাৰো সেই একে অৱস্থা। ভাড়া ঘৰটোকে খামুচি ধৰি আছে আৰু ধৰি আছে। সেইটো নকৰি আৰু কি বিজনেছ কৰোঁ কওকচোন আংকল। এসময়ত ভাড়াঘৰ মাৰ্কেট আছিল, এতিয়া একেবাৰে ডাউন হৈ গ'ল বুজিছা। তুমি টুলেটখন এমাহ ধৰি ওলমাই থোৱা, দুমাহলৈকে ভাড়াতীয়ে ভাড়াঘৰ বিচাৰি নাহে। এইখিনি সময়ত এটা বিজনেছে মাৰ্কেট গৰম কৰি ৰাখিছে। কি বিজনেছ? মই খুলিলোহেঁতেন, কিন্তু তোমালোকক অভাৰটেক কৰি পেলাই খুলিবলৈ মন যোৱা নাই। তথাপিও অন্তৰত পুহি ৰাখিছোঁ বুজিছা। ইয়াত নুখুলোঁ, সোনাপুৰত খুলিম। সোনাপুৰ? অ', আপুনি তাৰমানে ধাবা খোলাৰ কথা কৈছে। কি কোৱাহে মোন, মোক ধাবা খুলিবলৈ কৈছা? এতিয়া ধাবাৰ মাৰ্কেট আৰু ডাউন। ভুলতে তুমি চিন্তা নকৰিবা, মইতো নকৰোঁৱেই। হয় নেকি? তেনেহ'লে ভাড়া ঘৰৰ সলনি বৃদ্ধাশ্ৰম এখন খুলি দিয়া। বৃদ্ধাশ্ৰম? অঁ, বৃদ্ধাশ্ৰম বিচাৰি কাষ্টমাৰে হাবাথুৰি খাই ফুৰিছে। দেখা নাই, তোমালোকৰ ঘৰতে এগৰাকী বৃদ্ধা আছেই, তেওঁ অজস্ৰ সা সম্পত্তি আছে, তাকে বিক্ৰী কৰি আনি একদম তোমালোকক হিচাপ নিকাচ নোহোৱাকে এসোপামান টকা দি দিব। তেনেকুৱা 20টামান কেছ পালে তোমালোক মালামাল হৈ যাবা। হে, এই কথাটো আংকেল আপুনি বেয়া চিন্তা কৰা নাই কিন্তু দেই। মইতো সকলোকে ভাল উপদেশ দিওঁ। এই, তোমালোকে কাষ্টমাৰৰ কাৰণে চিন্তা কৰিব নালাগে, মই কাষ্টমাৰ দিম। হয় নেকি? অঁ, তাৰ বিনিময়ত তোমালোকে মোক কমিছন দিবা। তোমালোকো চলি থাকিলা, ময়ো চলিলোঁ, এই বুঢ়া বুঢ়ীৰ পৰা আশীৰ্বাদো পালা। এবাৰ তেতিয়াহ'লে দেউতাৰ লগত কথাটো পাতি চাবচোন। দেউতাক বাৰু ক'ম, সময় আৰু বুজি মেলিহে কথাটো ক'ম। ঠিক আছে, ঠিক আছে, মই আহোঁ দেই, কথাটো চিন্তা কৰিব। ঠিক আছে বাৰু, আহক। আংকেলে কথাটো কিন্তু বেয়া চিন্তা কৰা নাই, বিজনেছটো বেয়া নহ'ব, খালি তেওঁৰ কমিছনটোৰ অংকটোহে মই অলপ গণ্ডগোলীয়া পালোঁ। মানুহটো ধৰিব নোৱাৰিতো, গণ্ডগোলীয়া। দেউতা, তুমি কি কথা ক'বলৈ বিচাৰিছা কোৱাচোন। নহয় মানে, তোৰ বৃদ্ধাশ্ৰমৰ চিন্তা ভাৱনাটো বতৰৰ আগলি বতৰাৰ দৰে হোৱা নাইনে? ৰা, ক'বতো নোৱাৰি, এতিয়াতো ঠিকেই দেখিছো। অ আণ্টি, আপুনি নমৰিবচোন, প্লিজ নামি আহক, নামি আহক। নাই, মই মৰিমেই, মই কাৰো কথা নুশুনাওঁ। অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়াইছে চুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ফিভেল চোপ কিচমিচ মেলেটেলো, অটল অটো, গডরেজ এক্সপার্ট রিচ ক্রিম, হকিন্স প্রেসার কুকার, ডার্ক ফ্যান্টাসি চোকো ফিলস, স্ন্যাপডিল, নতুন ক্ষীর ডেরি হোয়াইটনার, পলকটে মিহলি হয়, রূপা সফট লাইন, ভলিনি, নেরোলেক সুরক্ষা, জকি অর নাথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেরি হোয়াইটনার, সাইকেল পিউর আগরবাতি আর নিহার জেসমিন। দেউতা, কিবা কথা এটা কম বুলি ভাবিছিলো। যেনে
যেনে মানে হেৰি, এই আমাৰ ভাড়াঘৰৰ বিজনেছটো বাদ দি বৃদ্ধাশ্ৰম এখন খোলাৰ কথা চিন্তা কৰিছোঁ। কাকতি বৃদ্ধাশ্ৰম? ভাড়াঘৰৰ বিজনেছটো বাদ দি বৃদ্ধাশ্ৰমৰ বিজনেছ কৰিব খুজিছোঁ। তাৰমানে ভাড়াঘৰৰ বিজনেছ ডাউনটো? তাৰমানে চোৱা, চবৰে ঘৰে ঘৰে আজিকালি ভাড়াঘৰ হ'ল নহয়, কিমান দিন টুলেট বোৰ্ডখন লগাই থওঁ, নাহে ভাড়াতীয়া নাপাওঁচোন। সেইকাৰণে ভাড়াঘৰৰ বিজনেছ বাদ দি বৃদ্ধাশ্ৰমৰ বিজনেছ কৰিবি। তাৰমানে এতিয়া বৃদ্ধাশ্ৰমৰ বিজনেছটোত বহুত ডিমাণ্ড আছে। কিয়, আমি নিউজত দেখিয়ে আছোচোন যে বাপেক মাকক ল'ৰা ছোৱালী আনি য'তে ত'তে এৰি থৈ গৈছে। বৃদ্ধাশ্ৰম পালে বৃদ্ধাশ্ৰমত পেলাই থৈ যাব পাৰিব নহয় জানো? হয় আকৌ, তুমি কথাবোৰ বুজি পোৱা, সেইকাৰণে ভাল লাগে তোমাক। তাৰ কথাটো বেয়া ভবা নাই, ভালেই চিন্তা কৰিছো। বৃদ্ধাশ্ৰম এখন খুলিলে বৃদ্ধ বৃদ্ধাৰ পৰা তই আশীৰ্বাদ পাই থাকিবি, কেইটামান নিবনুৱাৰো সংস্থাপন হ'ব, তোৰো সংস্থাপন হ'ব, মাজে মাজে বৃদ্ধ বৃদ্ধাৰ বিয়াও খাব পাৰিবি। কিন্তু গাত খান্দি ঘৰিয়াল পোহাৰ দৰে নহয় তো। মানে তোৰ মাৰ আৰু মোৰ কাৰণে তোৰ বৃদ্ধাশ্ৰমতে আগতীয়াকৈ ৰুম এটা বুক কৰি দিওঁ। দেউতা, তুমি কি কথা ক'বলৈ বিচাৰিছা কোৱাচোন। নহয় মানে তোৰ বৃদ্ধাশ্ৰমৰ চিন্তা ভাৱনাটো বতৰৰ আগলি বতৰাৰ দৰে হোৱা নাইনে? ৰা, ক'বতো নোৱাৰি, এতিয়াতো ঠিকেই দেখিছোঁ, এজনী ডিঙিত লটকাই ল, তাৰ পিছতহে আচল ৰূপ ওলাব। দেউতা, তুমি তোমাৰ পুত্ৰক এই মুনক এনেকৈ ভাবিলা? আচ্ছা, মোক এটা কথা কচোন, এই সাংঘাতিক ব্ৰিলিয়েণ্ট বিৰল আইডিয়াটো তোক কোনে দিলে? কেউটাংকলে? মই জানো, এনেকুৱা বাজাৰী আইডিয়া অকল কেওঁতেই দিব পাৰে। এই হাৰামজাদাই মোৰ ল'ৰাক নষ্ট কৰিলে, তোক মই কৈছো নহয়। কি হ'ল? ঐ শুন, তোৰ এই বৃদ্ধাশ্ৰমৰ আইডিয়াটো মূৰৰ পৰা উলিয়াই পেলা। পেলাইছ নে নাই? কি আইডিয়াটো? কি কৰিম? পেলাই দে। পেলাই দিলো, শব্দ নহ'ল দেখোন। ঠিক আছে, কেতিয়াবা শব্দ নহ'বও পাৰে। তই শুন, মই তাৰ সলনি ভাবিছো গাৰ্লছ পি জি এখন খুলিম। গাৰ্লছ পি জি? গাৰ্লছ পি জি? আজিকালি গাৰ্লছ পি জিৰ মাৰ্কেট ফাৰ্ষ্ট ক্লাছ হৈ আছে। ঠিকে আছে, তুমি বেয়া চিন্তা কৰা নাই, এনেও আমাৰ ঘৰলৈ কিমান ছোৱালীয়ে ঘৰ বিচাৰি আহিয়ে থাকে। এই যে চেনেলবিলাকত চিৰিয়েল চলি আছে, তাতে বাহিৰৰ পৰা আহি তেওঁলোকে এক্টিং কৰে এনেকুৱা পিজিত থাকি, আৰু বহুত ভাল হ'ব, ভাল হ'ব। আমি কিন্তু সকলোৱে হাতে কামে লাগিব লাগিব। অ' এই হাতীমুৰিয়াৰ কি হ'ব? তাক ৰছী বান্ধি তললৈ চোচৰাই চোচৰাই আনি তলৰ ৰুম এটা দি দিম। তাৰ ৰুমত ছোৱালী কেইগৰাকী থাকিব, ওচৰত থাকিব কলিতা পুলিচ, চিকিউৰিটি টাইট। লাগিলে কলিতাদাৰ তাত মই থাকি দিম। হ'ব, মাক কথাটো ক'ব লাগিব আৰু। কিয়? চব কথা মাৰক কিয় ক'ব লাগে? মা, চব কথাই ক'ব লাগে দেচোন, আলোচনা কৰিব লাগে। হা, অলপ চিন্তামুক্ত হ'লো। পুলিচ কেইটা এইফালে আহকচোন, বৌমনি বাইদেউ ফাঁচি লগাব ওলাইছে। শপত ও আন্টি, আপনি নমরিবসুন প্লিজ, নামি আহক, নামি আহক। নাই, মই মুরিমেই, মই কারো কথা নুহুনং, তন্তে মক এবার চাইল আরো দেখা নপাবি, মুরিমেই। আরে ব্রহ্মণী, মরে যদি মরক, কিন্তু মরিবলে আমার ঘরখনে পালে, বেলেগ ঠাই না পালে। নাই, মই মুরিমেই। আরে ব্রহ্মণী, এই আপনি যে ফাঁসি লগাব উচিত সুইসাইড নোট লেখছি না? নাই, ও কিটো লিখিব পাহৰিলো মেন, মাৰি পেলবো হে। আপুনি যদি সুইচাইড নোট লিখি নৈ নাযায়, আমাৰ পুলিচ ডিপাৰ্টমেণ্টত ইনভেষ্টিগেশ্যন কৰোঁতে অসুবিধা হ'ব। আপুনি ফাঁচি দিব পাৰা নাই, কিন্তু সুইচাইড নোট লিখিব পাৰি গেছি। আপুনি নমৰিব, আপুনি মৰিলে ইয়াতে ভূত ওলাব না,
তেতিয়া ভাড়াতিয়া বিলাক গুচি যাব না, নতুন ভাড়াতিয়া নাহিব না। আপুনি যদি ইয়াত মরে আমাৰ ঘৰখনৰ কি অৱস্থা হ'ব আপুনি গম পাইছে না? মই মৰিমে, মই মৰিম কছং মৰিমে। জোকাৰিয়ে থাকিবি নে কিবা কবি? ভাল লাগিছে জোকাৰি। যি দেখিছো তই জোকাৰাত বেয়া নহয়, এতিয়া জোকাৰা বাদ দে, কি ক'ব লগা আছে ক। আপুনি যদি মরে এটা কণ্ডিশ্যনত মৰিব লাগিব। তোর আৰু কি কণ্ডিশ্যন আছে ঐ? আরে বসুন রব, আরে ব্রাহ্মণী, আপনি কেলে মরিবলে লৈছে? হে কাকতিদা, আপনি আসল পয়েন্টত কথা কইছি দক। আপুনি যদি ইয়াত মরে আপোনাৰ আত্মাটো আপুনি লগত লৈ যাব লাগিব। সেই আত্মাটো যদি ইয়াত থৈ যায় সেইটো ভাতকে ভাতকে ঘূৰি ফুৰিব আৰু সবকে দিগদাৰ দি ফুৰিব। মই এতিয়া গাৰ্লছ পি জি এটা খুলিবলৈ লৈছো, পিছত আহি ছোৱালীবোৰৰ লগত দিগদাৰ কৰিব, গোটেই ছোৱালীবোৰ ইয়াৰ পৰা গুচি যাব, মোৰ পি জিটোও নাথাকিব। আপুনিহে মোৰ বিয়া ঠিক কৰি দিম বুলি কোৱা নাছিল জানো? আপুনি মৰি থাকিলে মোক কইনা কোনে ঠিক কৰি দিব? মই বিয়া নোহোৱাকে জীয়াই থাকিব নোৱাৰো, নোৱাৰো, নোৱাৰো। কান্দা বন্ধ কৰ, ষ্টুপিড, নকয়া। তই ষ্টুপিড কাক কৈছ? না না, ষ্টুপিড মই এক কৈছো, মানে আপোনাক ক'ব দিছো। অ আচ্ছা, এটা ইনভেষ্টিগেশ্যনৰ সময়, সবে চাইলেণ্ট মোড, নট টকিং, চাইলেণ্ট। আচ্ছা, আপনি যে মরবে আছি এটো লগত কে আনছি? হাই, রাতি লোকেল মুরগি মাংস বনাইছিলাম, ঘরত খাবা না পালাম, হেকানে লয়ে হিছিলাম। এডাল কে আনছিল লগত? কুকুর খিদিবা। ইস ভগবান, আৰু এটো? হে কারেন্ট নাছিল ৰাতি, হেকানে লৈ আহিছিলাম। আচ্ছা, এডাল কে আনছিল? নৰলাবি নৰলাবি, ইয়াতে পুৰি যদি মোৰ হাত ভৰি ভাঙে তেতিয়া কি হ'ব? গাছত উঠিবা কাৰণেহে লৈ আহিছিলাম, মুৰি মানুহলি কেনেকৈ আহিম? মা কছো ব্ৰহ্মণী, আপুনি একদম টু দা পইণ্টত কথা কৈছিহে, এনাই মানুহ মৰিলেও আমাৰ আপত্তি নাই। ৰ'ব চোন ৰ'ব, আরে ব্রহ্মণী, আপনি কেলে মরিবলে লৈছে? হে কাকতিদা, আপনি আসল পয়েন্টত কথা কইছি দক। আরে ব্রহ্মণী, আপনি কন্দা কন্দা নকৰিব, আপনি আসল কথাটো কওক, আপনি কিয় সিঞ্জৰি লব ওলাইছে? ব্রহ্মই ব্রহ্ম এ ব্রহ্মই ব্রহ্মই বুঝছো, কিন্তু ব্রহ্মই কি করিলে সেইটো কওক। তিনি থা পাপি থাকা তিনি এটা কানিছি, ঘৰত আনা নাই ঐ, মোবাইলত সেলফি দেখা পাইছং, সেইকাৰণে ভাবিছং তাই ঘৰত অনাৰ আগতে মই মৰিয়ে যাং আৰু। ঐ পৃথিৱীৰ মতা মিখা, তন্তে বেলেগৰ তিৰিক চকু দিয়াৰ আগতে নিজৰ মাইকীটোৰ মুখখন এবাৰ চাই লবি, মই এতিয়া শুনক, মই মিষ্টাৰ ব্ৰহ্মৰ লগত কথা পাতিম, ব্ৰহ্মক মই বুজাম, দৰকাৰ হলে আমি অনশন কৰিম, দৰকাৰ হলে আমি ধৰ্ণা দিম। ব্ৰহ্মই চেলফি উঠা বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক, বন্ধ কৰক। তেতিয়াহলে মই নমৰং ন? এ মুৰিবা নালাগে, অনুগ্ৰহ কৰি নামিয়া হয়না, ফুটুক কৰি নামিয়া। অ অ ঐ মন যাচোন, মোৰ কাৰণে পানী গ্লাছ লৈ আহ, মই কুলতে পুলিচ ধৰ, জহৰ ফালকে ধৰিবি দেই। নুহলি মোৰ পিঠিখন ফালি দিব। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ, বাথৰুম যাও বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বাঠি ৰৈ,
হাই দিগদারি কাম করু বেসরকারি দেরিকই অফিস সুমাই খাও বসর গালি পাওয়ার্ড বাই শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেইন কো পাওয়ার্ড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনের ভরপুর আগবহালে সুপার ভেজমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল আহে আহে কিশোরর দম বিবেল সো কিসমিস মেলেটেলো অতুল অটো গডরেজ এক্সপার্ট রিচ ক্রিম হকিন্স প্রেসার কুকার ডার্ক ফ্যান্টাসি চোকো ফিলস স্ন্যাপডিল নতুন ক্ষীর ডেরি হোয়াইটনার পলকতে মিহলি হয় রূপা সফট লাইন ভলিনি নেরোলেক সুরক্ষা জকি অর্নাথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউজন সানফ্রেশ ডেরি হোয়াইটনার সাইকেল পিওর আগরবত্তি আর নিহার জেসমিন।